বন্ধুসকল, আজি আহিছো বাইদেউ ঘৰে, মোৰ বাইদেউ হয় আৰু বাইদেউ ল'ৰাটো বাৰ্থডে আছে বাৰু। গতিকে বাইদেউ আজি বহুত কিবি বনাইছে, তাৰ ভিতৰত আমি হাঁহৰ মাংসটো কেনেকে বনায় চাম। বাইদেউ দেখাব দেই, আজি আমি হাঁহৰ মাংস খাম। আৰু এতিয়া বাইদেউ ক'ব হাঁহৰ মাংস আমাৰ মানে কিমান প্ৰিয়। খেতি পথাৰত এতিয়া মানে আপোনাৰ কথাখিনিত মোৰ মানে গাঁৱলৈ মনত পৰিছে, আমাৰ এইটো পৰম্পৰাৰ নিচিনা হৈ যায়। খেতি পথাৰৰ কামৰ সময়ত যেতিয়া আমি হাঁহ মাংসৰ জুতি পাওঁ, অলপ পালে হৈ যাব। সকলো প্ৰিয় হাঁহৰ মাংস নহয় জানো? আহক আজি আমি হাঁহৰ মাংস কেনেকৈ বনাই চাওঁ। এইটো হ'ল আমাৰ পিঁয়াজ আৰু আমাৰ লাগিব। আৰু কি লাগিব এইটো হাঁহ বনাওঁতে? হাঁহ বনাওঁতে জহা কোমোৰা আৰু আলু। ইয়াত আছে আদা ৰচুন বটা, তাৰপিছত ইয়াত আছে গৰম মছলা, দালচেনি, ইলাচি, লং বটা আছে, আৰু ইয়াত আছে জিৰা, ধনিয়া আৰু শুকান জলকীয়া। আচ্ছা, আজি হাঁহৰ জুতি আমি কেনেকে লম? চব ইমান ধুনীয়াকে হাঁহৰ এতিয়া ইয়াত আমি মিঠাতেল দিম। বঢ়িয়া, আমি মিঠাতেল দিয়া তেজপাতো দিলে মানে তেজপাত দিলে আমাৰ তেজপাতো দিয়া হয়। আমি মাংস বনালে এইয়া বাইদেউ বনাই আছে দেই, বাইদেউ ধুনীয়াকে বনাই আছে কোমোৰা আৰু হাঁহৰ মাংস, জহা কোমোৰা সৈতে হাঁহৰ মাংস জুতি। এতিয়া পিঁয়াজে হৈছে, অলপ টাইম লাগিব, সেইকাৰণে খায়ো ভাল লাগে। হৈছে ন, বঢ়িয়া, আমিও খাওঁ খাওঁ ৰৈ আছো, বুজিছে নাই, আমাৰ খাব মন গৈছে নহয়। এনেকে বনাব পাৰিব, এইটো চাই চাই খুব ধুনীয়াকে ধুনীয়া এটা ৰেচিপি দি দিয়া হৈছে আৰু। জানে ফটো জানে চাই লওক দেই, শিকি লওক ভালকে। এতিয়া অলপ মাজে মাজে অকণ বাইদেউ দেখাই দিম, বৰ চিন্তা নকৰোঁ, ভালেই আছে, এই বাইদেউ বনাই আছে দেই, ধুনীয়া আছে। আৰু আমি বেলেগ বেলেগ বনাই দিম, লাহে লাহে বেলেগ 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 আইটেম আহি থাকিব। এতিয়া নিমখ আহিব, নিমখটো আটাই সোৱাদ অনুসাৰে
Mau pani puri di bawah, lagi boleh nimok. Nahok kesnya beda kan? Kita mana petik tu dulu, sama buluah hok, bahan buluah hok. Itu mungkin soalnya. Alami ya kan? Ofisi poinnya bang, kayak koi lu nih sekarang ya.
Dokosi kham, aru jitu resipi baidoe bonai dekhale, apnoke bonai khabo hahor mangkho khubi bhal pai. Niya ke bonai khabo. Aru belek ki kom etu ki asle baidoe? Ukan maso sathi, sidor sathi. Ukan maso? Sidor sathi. Sidor sathi. Wah. Bahut duniya ase. Lajabab. Lajabab. Apnoke khao. To ajile aru pasot aku lok kam belek.